ব্ৰহ্মপুত্ৰক লৈ অসমৰ অস্তিত্বক লৈ বহু গীত তেওঁ ৰচনা কৰি গৈছে আৰু বিশেষকৈ সৰু সৰু জনগোষ্ঠীক লৈ তেওঁলোকৰ দৈনন্দিন জীৱনক লৈ বহু কিছুমান গীতত তেখেতে তেওঁলোকৰ জীৱনশৈলী প্ৰকাশো কৰিছে। এই গীতটি চাহ জনগোষ্ঠীক লৈ তেওঁ ৰচনা কৰে। এটি কলি দুটি পাত ৰতনপুৰৰ বাগিচা লহপহীয়া হাতেৰে কোনেনো ছিঙিলে অ কোনেনো ছিঙিলে আরে